তামুলপুৰৰ ভয়াবহ পথ দুৰ্ঘটনা। তামুলপুৰ জিলা সদৰৰ তামুলপুৰ নাগৰিজুলি উদালগুৰি পথৰ সৌৰাগুৰিত সংঘটিত হৈছে ভয়ংকৰ পথ দুৰ্ঘটনা। পথ দুৰ্ঘটনাৰ ফলত তামুলপুৰ অভিমুখে আহি থকা ৱেগনৰ বাহন AL01BB0708খন পথাৰৰ দ খাৱৈত সোমাই পৰে। গুৰুতৰভাৱে আহত একেটা পৰিয়ালৰ তিনিগৰাকী লোক। উদালগুৰিৰ ৰাখালপথত থকা নিখিল ৰঞ্জন ওজা, পত্নী জোনালী ওজা আৰু পুত্ৰ জ্ঞানদীপ ওজাৰ সৈতে বৰপেটা অভিমুখে বিয়া খাবলৈ গৈ থাকোঁতে তামুলপুৰত নিয়ন্ত্ৰণ হেৰুৱাই দ খাৱৈত পৰে বাহনখন। তামুলপুৰ প্ৰাথমিক চিকিৎসা কেন্দ্ৰত চিকিৎসা প্ৰদান কৰি উন্নত চিকিৎসাৰ কাৰণে GMCHলৈ প্ৰেৰণ গুৰুতৰভাৱে আহত তিনিওজনকে। খুব জোরে ওদালগুড়ি সাইডের পরে বরপেটালে বিয়া খাব যাব আইছিল গাড়ি খন আই ইয়া দলঙর তলত ইহতে মানে রাস্তা চিনি পাব তলত পড়ি গল এজনী মহিলা গুরুতরভাবে জখম হয়েছে বাকি তিনজন সাধারণভাবে জখম হয়েছে। আপনার কি নাম? নিখিল ওজা। নিখিল রঞ্জন ওজা। কোথায় যাব গেছিল? এই বরপেটা যাব লাগে। কেনেকৈ হ'ল এক্সিডেণ্টটো? মইতো গমে নাপালোঁ কি বা হ'ল আগত মানে কিবা গাড়ী বাছিল বুলি। ড্রাইভ কোনে কৰিছে? মই নিজে কৰিছোঁ। তামুলপুৰৰ পৰা প্ৰসাদ দাস, ডিবি নিউজ।